উঠাই মই নিজকে আৱিষ্কাৰ কৰিলোঁ ব্ৰহ্মপুত্ৰৰ পাৰত আৰু তাৰ পাছতে চকু মুদিয়ে দেখা পালোঁ নিজকে একেবাৰে ফেৰীৰ মাজত আৰু সেয়া মোৰ লগত আছে মোৰ বান্ধৱী জিংকি আৰু সেইবাৰ মই ৰাসলৈ বুলি ওলাইছোঁ আৰু ৰাসলৈ লৈ গৈছোঁ মোৰ মৰমৰ বান্ধৱী জিংকিজনীক ফেৰীখনত উঠি টাইটানিকৰ প্ৰস্তুত দিম বুলি ভাবিছিলোঁ যদিও আমাৰ নাওখন তেনেই টুলুঙা নাও সেইটো কাৰণে জেগাৰ অভাৱত আৰু টাইটানিকৰ প্ৰস্তুত দিয়া নহ'ল আৰু টাইটানিকৰ প্ৰস্তুত দিওঁ বুলি ভাবি থকাৰ আগতে আমি পাই গ'লোহি মাজুলী আৰু মাজুলী আহি চিধাই আমি আহি গ'লোঁ আউনীআটী সত্ৰলৈ যিহেতু আমাৰ লগৰজনীও আজিলৈকে আউনীআটী সত্ৰখন দেখাই নাই বুলি ক'লে সেইটো কাৰণে ভাবিলোঁ যিহেতু ৰাতিলৈকে ৰাস আৰম্ভ হ'ব আৰু ৰাস আৰম্ভ হোৱালৈকে আমাৰ হাতত এতিয়াও যথেষ্ট সময় আছে আৰু সেই সময় সদব্যৱহাৰ কৰি বোলো মাজুলীখনে থকা সৌন্দৰ্যবোৰ যিমান পাৰোঁ বুটলিবলৈ চেষ্টা কৰিম আৰু লগতে তাইকো সৌন্দৰ্যখিনি বিলাই দেখুৱাই দিবলৈ এটা মন কৰিলোঁ আৰু সেয়া চাওকচোন আহিয়ে দেখা পালোঁ ভিতৰৰ আউনীআটী সত্ৰৰ গোটেইখন মানুহেৰে অলপ অলপকৈ ভৰি আহিবলৈ ধৰিছে সকলোৱে ইয়াতে মনৰ একোটা বাঞ্ছা লৈ আহিছে আৰু মনৰ পূৰণাৰ্থে সেয়া শৰাই আগবঢ়াইছে আৰু আমি বোলো আজি যিহেতুকে মেখেলা চাদৰ পিন্ধি অহা নাই সেইটো কাৰণে আমি ভিতৰ ওচৰলৈ নগ'লোঁ বাহিৰে যিমানখিনি পাৰি গোটেই ঘূৰিব ধৰিলোঁ আৰু সেয়া আমাৰ লগৰজনীয়ে যিহেতু আউনীআটী সত্ৰ এলিশা খাই পোৱা নাই সেইটো কাৰণে এলিশা দেখিয়েই বুটলিব লাগিব যিকেইজনী যেতিয়ালৈকে এলিশা বুটলি আছিল সেইখিনি সময়তে মই ভিতৰ ওচৰৰ অকণমান দৃশ্য টপককৈ চাই থোৱাৰ লগতে আপোনালোকৰ বুলি আগবঢ়ালোঁ আৰু যিহেতু এটা ভিডিঅ' এলাও নাই গতিকে মই এইখিনিতে ভিডিঅ' সমাপ্ত কৰিলোঁ তাৰপাছতে মোৰ চকু গ'ল কাষতে থকা প্ৰকাণ্ড মাছ জলে আৰু সেই মাছ জলৰ লগত দৃষ্টিৰে মোৰ লগৰজনীও চাই আছিল আৰু সেই লগত দৃষ্টি লক্ষ্য কৰি মই তাইক তাৰ পৰা উঠাই আনিলোঁ যিহেতু আমি মন্দিৰৰ ভিতৰত মাছ খাব নাপাওঁ আৰু তাৰ পৰা উঠাই আনি আমি গুচি আহিলোঁ উত্তৰ কমলাবাৰী সত্ৰলৈ আৰু যিহেতু ইয়াতে জ্ঞানন্ত সত্ৰ বুলি কয় আৰু ইয়াতে যিহেতু আমি ৰাতি ৰাস চোৱাৰ প্লেনিং কৰিছোঁ সেইটো কাৰণে ভাবিলোঁ অকণমান জেগা দখল কৰি থৈ যাওঁ যাতে ৰাতি অহাৰ লগে লগে আমাৰ দখল কৰি থৈ যোৱা জেগাডোখৰ আমি পাই যাওঁ জ্ঞানন্তত যিটো ৰাস পতা হয় এয়া ফ্ৰীতে পতা যায় সেইটো কাৰণে আপুনি সংৰক্ষিত চিট নাপাব আৰু সেয়া চাওক জ্ঞানন্তৰ পৰা আহি এতিয়া যে এইখন চাংঘৰৰ ওপৰত নিজকে আৱিষ্কাৰ কৰি গমেই নাপালোঁ গৃহস্থৰ মৰমতে যেতিয়া এবাটি আপং আৰু পোৰা গাহৰি মাংস তাৰপাছত আৰু কি লাগে নহয় জানো চুবুৰীৰ লগত হাঁহি ধেমালি কৰি চাংঘৰত দীঘলকৈ বহি আপোনাৰ ভাজি খোৱাৰ মজা গ'লে মাইকী মানুহৰ মন য'তেই কাপোৰ কানি দেখে গোটেই খন্তেক ৰৈ নোচোৱাকৈ আৰু পাৰ হৈ যাব নোৱাৰি আৰু যি নহওক এই সকলোখিনি পাৰ কৰি আমি যেতিয়া বাহিৰলৈ ওলাই আহিছিলোঁ তাৰপিছত সেয়া ধাননিৰ দৃশ্য দেখি আৰু খন্তেক নোচোৱাকৈ পাৰ হৈ যাব আৰু নোৱাৰিলোঁ সেইটো কাৰণে উইদাউট পকা ধানৰ মাজে গীতটোৰ অবিহনে গোটেইকেইদিনে নামি পৰিলোঁ পথাৰৰ মাজত ধাননিৰ মাজত নানাচিলেও এপাক খোজকেই দিওঁ বুলি হালি জালি থকা ধাননিৰ মাজে খোজকাঢ়ি কেতিয়া যে আকৌ সেই চাংঘৰ ওপৰত উঠিলহি গমেই নাপালোঁ আৰু সেয়া দেখিছেই নহয় চাংঘৰত উঠিয়ে সকলোৱে হাঁহি ধেমালি কৰি আকৌ সোৱাদ লাগিল কোনটো মুখেৰে খাইছোঁ কোনটো পেটত সোমাইছে নহ'লে একো গম পোৱা নাই আৰু সেয়া হ'লেও তলেও গৈ ঘূৰি থাকোঁতে গোটেই দিনটো যে কেতিয়া ৰাতিলৈ পৰিৱৰ্তন হ'ল তাকো মই একো গমেই নাপালোঁ তাৰপাছত আৰু সেইবাৰ কোনো চাংঘৰে নমগাই একেবাৰে আমাৰ বাহনখনত উঠি আমি গুচি আহিলোঁ উত্তৰ কমলাবাৰী সত্ৰলৈ য'ত আমি দিন দুপৰতে আহি জেগাডোখৰ ফিক্স কৰি থৈ গৈছিলোঁ ৰাস চাম বুলি তাৰপাছত সেয়া বহু কিলোমিটাৰ নিলগত আমাৰ বাহনসমূহ ৰখাই চিধাই আমি ভিতৰলৈ খোজকাঢ়ি আহিলোঁ কিন্তু ভিতৰৰ দৃশ্য সেয়া দেখিছেই নহয় ভিতৰলৈ আহিয়েই কিন্তু আমাৰ দখল কৰি থৈ যোৱা জেগাডোখৰ বিচাৰি নাপাই সাবতৰি খাব লগা নামি দিলে নে কি পৰি গ'ল আচ্ছা ৱাও
খেলিছে আকৌ খেলা কৰি আছে সেইটোৱে খেলা কৰিছে আকৌ খেলিছে হেঁচা মাৰি দিছে একদম আমি অহাৰ আগে আগে ইতিমধ্যে ৰাস আৰম্ভ হৈ গৈছিল আৰু মানুহৰ যথেষ্ট সমাগমো বেছি আৰু সেয়া চাওক নকলেও হয়তো আপোনালোকে দেখি পাইছে ৰেলিংখনতে চেপেটা লাগি অকণমান ৰ'বলৈ জেগাকণ পালোঁ যদিও কিমান দেৰি ৰ'ব পাৰে শংকৰাচুৰ শংকৰ অ' জিকি চাহ আৰু জিলেপি কেনেকুৱা লাগিলে কোৱা ভাওনা ৰাস চাই কষ্ট ভাল কঁকাল বিষ দিনটো ঘূৰি ঘূৰি কঁকাল বিষ নেলাগে নেলাগে গোটেই দিনটো অহাৰ পৰাই কণ্টিনিউ ফুৰা হ'ল গোটেই দিনটো আজি ফুৰিলোঁ আৰু আজি ৰাসো চালোঁ ৰাস চোৱাৰ পিছত এতিয়া ঘৰলৈ যাওঁ যোৱাৰ আগতে বোলো চবে একাপ একাপ চাহ খাই লৈছোঁ লগতে আমাৰ লগত আছে জিলেবিৰ লগত একদম গৰম গৰম জিলেবি বনাই আছে আৰু চাহ তাহ খালোঁ তাৰপিছত এতিয়া ঘৰলৈ যাওঁ কাইলৈ দিনটো আকৌ চাওঁ ন ক'ত যাব পাৰোঁ তেতিয়াহ'লে আজিলৈ আমাৰ ব্লগটো সিমানতে সামৰিছোঁ বাই বাই আৰু সকলোকে থেংক ইউ ইমান দেৰি আমাৰ ভিডিঅ'টোৰ জৰিয়তে আমাৰ লগত থকাৰ কাৰণে আমাক ছাপোৰ্ট কৰাৰ কাৰণে তেতিয়াহ'লে আজিলৈ আহিছে গুড নাইট আৰু বাই বাই